নমস্কাৰ পৰম শ্ৰদ্ধা শিক্ষাগুৰু ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মোৰ দাস টেকনিকেল চেনেলত আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আমাৰ ৰাজ্যৰ প্ৰতিখন বিদ্যালয়ৰ শিক্ষকসকলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। অৰ্থাৎ সমগ্ৰ শিক্ষা ফালৰ পৰা এখন বিশেষ চিঠি আহিছে যে 1 ছেপ্টেম্বৰৰ পৰা ছেকেণ্ডেৰী আৰু হায়াৰ ছেকেণ্ডেৰী লেভেলৰ ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেঞ্চ দিব লাগে, আৰু অহা 11 ছেপ্টেম্বৰৰ পৰা এলিমেণ্টেৰী লেভেলত অৰ্থাৎ LP আৰু MA স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেঞ্চ দিব লাগে। তো ছাৰ বাইদেউসকল, আজিৰ ভিডিঅ'টোত মই দেখাবলৈ যত্ন কৰিম যে শিক্ষা সেতু এপছত বা শিক্ষা সেতু এপ্লিকেশ্যনত কেনেদৰে ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন এটেণ্ডেঞ্চ দিব পাৰি, সেই বিষয়ৰ ওপৰতে আজিৰ এই ভিডিঅ' বিশেষ ভিডিঅ'টো বনোৱা হৈছে। তো ছাৰ বাইদেউসকল, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব, আৰু আপোনালোকে যদি ইউটিউব চেনেলত পোন প্ৰথমবাৰ বাবে আহিছে তেন্তে অতিগ্ৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকন প্ৰেছ কৰি অলত ক্লিক কৰি দিব। তেন্তে বলক আমি বেছি কথা নোকোৱাকৈ ভিডিঅ'ৰ মূল কথালৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, ছাত্ৰ ছাত্ৰী এটেণ্ডেঞ্চ দিয়াৰ বাবে আমি প্ৰথমতে এটা বিশেষ এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব, যোনটো এপছ বা এপ্লিকেশ্যনৰ নাম হৈছে শিক্ষা সেতু অসম। গতিকে আমি প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰত গৈ আপোনালোকে ইয়াতে চাৰ্চ কৰিব শিক্ষা সেতু। শিক্ষা সেতু যোনটো আহিছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাওক এনেধৰণে আপোনালোকে ইণ্টাৰফেচ দেখা পাব। ইয়াতে ইনষ্টল বুলি ক্লিক কৰিব। মই যিহেতু ইনষ্টল কৰা আছে আগৰ পৰা, মই ডাইৰেক্ট অপেনত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এনেধৰণে এণ্টাৰপ্ৰাইজ আহিব, য'ত লিখা থাকিব লগইন, ইউজাৰ নেম, এণ্টাৰ ইউজাৰ আইডি। ইউজাৰ আইডিটো হৈছে আপোনালোকৰ বিদ্যালয়ৰ ইউডাইছ কোডটোৱে হৈছে ইউজাৰ আইডি। তো গতিকে আপোনালোকে প্ৰত্যেক শিক্ষকে বা শিক্ষয়িত্ৰীয়ে আপোনালোকে ইউজাৰ আইডি বা আপোনালোকৰ বিদ্যালয়ৰ ইউডাইছ কোডটো ইয়াতে এণ্টাৰ কৰক। এণ্টাৰ কৰাৰ পাছত আপোনালোকে তললৈ আপোনালোকে দেখা পাইছে পাছৱৰ্ড, অৰ্থাৎ আপোনালোকৰ প্ৰতিখন বিদ্যালয়ৰ এটা পাছৱৰ্ড আছে। পাছৱৰ্ডটো আপোনালোকে দি দিব। পাছৱৰ্ডটো দিয়াৰ পাছত আপোনালোকে লগ ইন যি অপশ্যন আছে লগ ইনত ক্লিক কৰি দিব। লগ ইনত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰি দিব। ৱেইট কৰাৰ পাছত চাওক আপোনালোকে নিজৰ নিজৰ বিদ্যালয়ৰ নামটো আহি গৈছে আৰু ডেটটো আহি গৈছে, আৰু আপোনালোকে অপশ্যনবোৰো দেখা পাইছে যে ষ্টাফ এনৰোলমেণ্ট, ষ্টাফ এটেণ্ডেঞ্চ, ষ্টুডেণ্ট এনৰোলমেণ্ট, ষ্টুডেণ্ট এটেণ্ডেঞ্চ, এই অপশ্যনবিলাক আপোনালোকে দেখা পাই আছে। আৰু যিহেতু আমি ছাত্ৰ ছাত্ৰীসকলৰ এটেণ্ডেঞ্চ দিম, ইয়াৰ বাবে আমি ষ্টুডেণ্ট এটেণ্ডেঞ্চৰ ইয়াতে আমি ক্লিক কৰিব লাগিব। ছাৰ বাইদেউসকল, এটা কথা মন কৰিব যে আপোনালোকে ষ্টুডেণ্ট এটেণ্ডেঞ্চ দিয়াৰ আগতে ষ্টুডেণ্ট এনৰোলমেণ্টটো কৰিব লাগিব। অৰ্থাৎ এনৰোলমেণ্ট যদি কৰিব পৰা নাই, আপোনালোকে ইয়াৰ ইটো ভিডিঅ'ৰ আগৰ ভিডিঅ'ত মই অলৰেডি কেনেদৰে ষ্টুডেণ্ট এনৰোল কৰিব লাগে বা ষ্টুডেণ্টৰ ফটো কেনেকৈ এনৰোল কৰিব লাগে এই সম্পৰ্কে মই ভিডিঅ' বনাই থৈছোঁ। আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক পাই যাব, আপোনালোকে তাতে গৈ চাই ল'ব পাৰিব। তেনেহ'লে আমি এতিয়া ষ্টুডেণ্ট এটেণ্ডেঞ্চত ক্লিক কৰিম। ষ্টুডেণ্টৰ এটেণ্ডেঞ্চৰ ইয়াত ক্লিক কৰাৰ লগে লগে ষ্টুডেণ্ট এটেণ্ডেঞ্চত ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰি দিব। ৱেইট কৰাৰ পাছত আপোনালোকৰ বিদ্যালয়ৰ যিবিলাক ষ্টুডেণ্ট আছে, অৰ্থাৎ যিবিলাক ষ্টুডেণ্ট আপোনালোকে এনৰোল কৰিছে, সেই এনৰোলবিলাকহে ইয়াতে শ্ব' কৰিব। অৰ্থাৎ চাওক ইয়াতে ক্লাছ টুৰ ষ্টুডেণ্ট যদি চাওঁ, ইয়াতে 12 বুলি দেখাই আছে। অৰ্থাৎ ক্লাছ টুৰ আমি এতিয়া 12জনহে আমি এনৰোল কৰিছোঁ, এনৰোল কৰাখিনিহে ইয়াত শ্ব' কৰি আছে। তো ছাৰ বাইদেউসকল, আপোনালোকে নিশ্চয় দেখা পাই আছে যে ফটো এনৰোল কৰা গোটেইখিনি ষ্টুডেণ্ট ইয়াতে শ্ব' কৰি আছে। এতিয়া যিহেতু আমি এটেণ্ডেঞ্চ দিম, এটেণ্ডেঞ্চৰ বাবে আপোনালোকে চাওক ইয়াতে আপোনালোকে যি ওপৰত এই চিম্বলটো দেখা পাইছে, এই চিম্বলটোত আপোনালোকে ক্লিক কৰিব। এই চিম্বলটোত ক্লিক কৰাৰ লগে লগে চাওক এনেধৰণে আহিব যে পৰ্ট্ৰেট না লেণ্ডস্কোপ। আপোনালোকে আমি যিহেতু গ্ৰুপ এটেণ্ডেঞ্চ দিম, এইটো কাৰণে আমি লেণ্ডস্কোপত ক্লিক কৰিলোঁ। লেণ্ডস্কোপ ক্লিক কৰাৰ লগে লগে এনেধৰণে আপোনালোকৰ বেক কেমেৰাটো অপেন হৈ যাব, আৰু বেক কেমেৰা অপেন হোৱাৰ পাছত আমি এনেধৰণে ষ্টুডেণ্টবিলাকৰ চকুৰ আগত কেমেৰাখন বা মোবাইলখন আমি ধৰি দিওঁ। ধৰি দিয়াৰ পাছত চাওক আপোনালোকে লেফ্ট কৰ্ণাৰত ষ্টুডেণ্টবিলাকৰ নামবিলাক, অৰ্থাৎ যোনটো ষ্টুডেণ্টৰ চকুৰ সন্মুখত লৈছোঁ, সেই ষ্টুডেণ্টজনৰ নাম দেখাইছে, আৰু গোটেইখিনি এনেধৰণে নাম দেখাই আছে। আৰু ছাইডত চাওক আপোনালোকে এটেণ্ডেঞ্চবিলাকৰ ইয়াতে কাউণ্টিং হৈ আছে, যিবিলাক ষ্টুডেণ্টৰ হৈ আছে এইবিলাক অলৰেডি কাউণ্টিং হৈ আছে। এতিয়া চাওক আপোনালোকে কৰ্ণাৰত দেখা পাইছে 8জন এতিয়া অলপকে এটেণ্ডেঞ্চ হৈছে, আৰু এতিয়া আমি ভেৰিফাইত ক্লিক কৰিম। ভেৰিফাইত ক্লিক কৰাৰ লগে লগে চাওক এনেধৰণে আহিব যে চুজ চিমিলাৰ ফেচ লিষ্ট, অৰ্থাৎ কিছুমান ছাত্ৰ ছাত্ৰীৰ ফেচখন কিছুমানৰ মিল আছে, এই ষ্টুডেণ্টবিলাকৰ ভেৰিফাইৰ প্ৰয়োজন আছে। এতিয়া যদি যোনটো ষ্টুডেণ্ট স্কুললৈ অহা নাই, সেই ষ্টুডেণ্টৰ আমি টিক মাৰ্কটো আঁতৰাই দিব লাগিব। অৰ্থাৎ ক্লিক কৰি আমি টিক মাৰ্ক যোনটো এইটো আঁতৰাই দিম। এতিয়া আমি ভেৰিফাই কৰিম যে ঋত্বিক দাস এইটো ষ্টুডেণ্ট আহিছে, এইটো কাৰণে আমি ঋত্বিক দাসত ক্লিক কৰিলোঁ। এতিয়া আমি ভেৰিফাই কৰিম, অৰ্থাৎ ষ্টুডেণ্টৰ ভেৰিফাই আহিছে চাওক। এতিয়া আমি ভেৰিফাইত ক্লিক কৰিম। ভেৰিফাইত ক্লিক কৰাৰ লগে লগে চাওক কেমেৰা অপেন হৈ যাব, আৰু কেমেৰা অপেন হোৱাৰ পাছত ঋত্বিক দাসৰ চকুৰ সন্মুখলৈ আমি কেমেৰাটো লৈ যাম আৰু তেওঁক
আমি পুনৰ এনৰোল কৰিম, আমি পুনৰ আকৌ তেওঁক এটেণ্ডেঞ্চটো ল'ম। আৰু গ্ৰীণ ছিগনেল যেতিয়া হ'ব, চাওক ইয়াতে ছাবমিট বটনত আমি ক্লিক কৰিব লাগিব। ছাবমিট বটনত যদি আমি ক্লিক কৰিম, চাওক তেওঁৰ এটেণ্ডেঞ্চটো হৈ গ'ল। নেক্সট আকৌ যিটো ষ্টুডেণ্ট আছে স্কুললৈ আহিছে, সেই ষ্টুডেণ্টজনৰ ক্লিক কৰিম, নামৰ ঠাইত আমি ক্লিক কৰিম। ইয়াত ষ্টুডেণ্টজন আৰোহী দাস, সেই আৰোহী দাসৰ চকুৰ সন্মুখতে যেতিয়া ল'ম আমি, সেই আৰোহী দাসৰ এটেণ্ডেঞ্চটো আমি লৈ ল'লোঁ। তেনেদৰে আপোনালোকে যিবিলাক ষ্টুডেণ্টৰ চেহেৰাৰ মিল আছে, সেই ষ্টুডেণ্টবিলাকক এনেকুৱা ধৰণে দেখাই দিব আৰু আপোনালোকে সেইটো কনফাৰ্ম কৰি ল'ব বা ভেৰিফাই কৰি ল'ব। তো ছাৰ বাইদেউসকল, আপোনালোকে এনেধৰণে এটেণ্ডেঞ্চ ছাত্ৰ ছাত্ৰী ল'ব পাৰিব। তো ছাৰ বাইদেউসকল, আজিৰ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো বুজি পাইছে, আৰু যদি আপোনালোকৰ বুজাত কিবা অসুবিধা হৈছে, আপোনালোকে নিশ্চয় কমেণ্টত জনাব, নিশ্চয় সহায় কৰিবলৈ চেষ্টা কৰিম। তো আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। ধন্যবাদ সকলোকে।